আজিৰ ভিডিঅ'ৰ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে অসম কৃষি বিশ্ববিদ্যালয় কেতিয়া স্থাপন কৰা হৈছিল। শুদ্ধ উত্তৰটো হৈছে গ। গত দিয়া আছে 1969 চন। অসম কৃষি বিশ্ববিদ্যালয় স্থাপন কৰা হৈছিল 1969 চনত 1969। পিছৰ প্ৰশ্নটো হৈছে অসমৰ প্ৰথম ৰাজ্যপাল কোন। শুদ্ধ উত্তৰটো হৈছে খ। খত দিয়া আছে ছালেহ আকবৰ হায়দৰী। ছাৰ মহম্মদ ছালেহ আকবৰ হায়দৰী আছিল অসমৰ প্ৰথমগৰাকী ৰাজ্যপাল। খটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে ভাৰতৰ স্বাধীনতা আন্দোলনত শ্বহীদ হোৱা প্ৰথমগৰাকী অসমীয়া কোন। শুদ্ধ উত্তৰটো হৈছে গ। গত দিয়া আছে গুমধৰ কোঁৱৰ। ভাৰতৰ স্বাধীনতা আন্দোলনত শ্বহীদ হোৱা প্ৰথমগৰাকী অসমীয়া হৈছে গুমধৰ কোঁৱৰ। গটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে কনকলতা বৰুৱা কোনটো আন্দোলনত শ্বহীদ হৈছিল। শুদ্ধ উত্তৰটো হৈছে ক। কত দিয়া আছে ভাৰত ত্যাগ আন্দোলন। কনকলতা বৰুৱা ভাৰত ত্যাগ আন্দোলনত শ্বহীদ হৈছিল। কটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে কাৰ স্মৃতি ৰক্ষাৰ উদ্দেশ্যে জয়সাগৰ পুখুৰী খন্দা হৈছিল। শুদ্ধ উত্তৰটো হৈছে ক। কত দিয়া আছে জয়মতী। জয়মতী স্মৃতি ৰক্ষাৰ উদ্দেশ্যে জয়সাগৰ পুখুৰী খন্দা হৈছিল। কটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে স্বাধীনতা সংগ্ৰামৰ সময়ত মিত্ৰবাহিনী কাৰ নেতৃত্বত গঠন কৰা হৈছিল। শুদ্ধ উত্তৰটো হৈছে খ পুষ্পলতা দাস। স্বাধীনতা আন্দোলনৰ সময়ত পুষ্পলতা দাসৰ নেতৃত্বত মিত্ৰবাহিনী গঠন কৰা হৈছিল। খটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে শিৱদৌল কাৰ ৰাজত্বকালত নিৰ্মাণ কৰা হৈছিল। শুদ্ধ উত্তৰটো হৈছে ঘ। ঘত দিয়া আছে শিৱসিংহ। শিৱদৌল শিৱসিংহৰ ৰাজত্বকালত নিৰ্মাণ কৰা হৈছিল। ঘটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে অসমৰ প্ৰথম ষ্টেডিয়াম ক'ত নিৰ্মাণ কৰা হৈছিল। শুদ্ধ উত্তৰটো হৈছে ক। কত দিয়া আছে যোৰহাট। অসমৰ যোৰহাট জিলাত প্ৰথমখন ষ্টেডিয়াম নিৰ্মাণ কৰা হৈছিল। কটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে 1828 চনত অসমত ব্ৰিটিছ শাসনৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহৰ নেতৃত্ব কোনে দিছিল। শুদ্ধ উত্তৰটো হৈছে গ। গত দিয়া আছে গুমধৰ কোঁৱৰ। 1828 চনত অসমত ব্ৰিটিছ শাসনৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহৰ নেতৃত্ব দিছিল গুমধৰ কোঁৱৰে। গটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে তলৰ কোনটো আন্দোলনক আগষ্ট বিপ্লৱ বুলিও জনা যায়। শুদ্ধ উত্তৰটো হৈছে খ। খত দিয়া আছে ভাৰত ত্যাগ আন্দোলন। 1942 চনৰ ভাৰত ত্যাগ আন্দোলনক আগষ্ট বিপ্লৱ বুলিও জনা যায়। খটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে ভাৰত আৰু চীনৰ সীমাক কি বুলি জনা যায়। শুদ্ধ উত্তৰটো হৈছে ক। কত দিয়া আছে মেকমোহন। ভাৰত আৰু চীনৰ সীমাক মেকমোহন হিচাপে জনা যায়। পিছৰ কুৱেশ্যনটো হৈছে ভাৰত আৰু আফগানিস্তানৰ সীমাৰেখাডালৰ নাম কি। শুদ্ধ উত্তৰটো হৈছে খ। খত দিয়া আছে দুৰাণ্ড। ভাৰত আৰু আফগানিস্তানৰ সীমাৰেখাডালৰ নাম হৈছে দুৰাণ্ড। পিছৰ প্ৰশ্নটো হৈছে বক্সাৰ যুদ্ধ কেতিয়া হৈছিল। শুদ্ধ উত্তৰটো হৈছে গ। গত দিয়া আছে 1764 1764 চনত বক্সাৰ যুদ্ধ হৈছিল। গটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে প্ৰথম চিপাহী বিদ্ৰোহ ক'ত হৈছিল। শুদ্ধ উত্তৰটো হৈছে ক। কত দিয়া আছে মিৰাট। মিৰাটত প্ৰথম চিপাহী বিদ্ৰোহ হৈছিল। উত্তৰ প্ৰদেশৰ মিৰাটত প্ৰথম চিপাহী বিদ্ৰোহ হৈছিল। কটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে অসমক কি নদীৰ দেশ বুলি কোৱা হয়। শুদ্ধ উত্তৰটো হৈছে খ। খত দিয়া আছে ৰঙানদী। অসমক ৰঙানদীৰ দেশ বুলি কোৱা হয়। নেক্সট কুৱেশ্যনটো হৈছে শৰাইঘাট দলং অসমৰ কোন জিলাত অৱস্থিত। শৰাইঘাট দলংখন অসমৰ কোনখন জিলাত অৱস্থিত। শুদ্ধ উত্তৰটো হৈছে খ। খত দিয়া আছে কামৰূপ। শৰাইঘাট দলং অসমৰ কামৰূপ জিলাত অৱস্থিত। পিছৰ কুৱেশ্যনটো হৈছে অসম সাহিত্য সভাৰ প্ৰথমগৰাকী সম্পাদক কোন আছিল। শুদ্ধ উত্তৰটো হৈছে গ। গত দিয়া আছে শৰৎ চন্দ্ৰ গোস্বামী। আনহাতে অসম সাহিত্য সভাৰ প্ৰথমগৰাকী সভাপতি হৈছে পদ্মনাথ গোহাঁই বৰুৱা আৰু সম্পাদক হৈছে শৰৎ চন্দ্ৰ গোস্বামী। প্ৰথম অসম সাহিত্য সভাৰ অধিৱেশন হৈছিল 1917 চনত শিৱসাগৰত। পিছৰ প্ৰশ্নটো হৈছে মৃত্যুঞ্জয় উপন্যাসখনে কিমান চনত জ্ঞানপীঠ বঁটা লাভ কৰিছিল। শুদ্ধ উত্তৰটো হৈছে ক। কত দিয়া আছে 1979
1979 চনত মৃত্যুঞ্জয় উপন্যাসখনে জ্ঞানপীঠ বঁটা লাভ কৰিছিল আৰু মৃত্যুঞ্জয় উপন্যাসখনৰ ঔপন্যাসিকগৰাকী হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। কটোৱে হৈছে ইয়াৰ শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে নিম্নলিখিত কোনখন কছাৰীসকলৰ ৰাজধানী আছিল? শুদ্ধ উত্তৰটো হৈছে ক। কত দি আছে? ডিমাপুৰ। ডিমাপুৰ কছাৰীসকলৰ ৰাজধানী আছিল। কটোৱে হৈছে শুদ্ধ উত্তৰ। আজিৰ ভিডিঅ'ৰ শেষৰ প্ৰশ্নটো হৈছে অসমৰ প্ৰথম মেডিকেল কলেজখনৰ নাম কি? শুদ্ধ উত্তৰটো হৈছে গ। গত দিয়া আছে ডিব্ৰুগড়। অসমৰ প্ৰথম মেডিকেল কলেজখনৰ নাম হৈছে ডিব্ৰুগড় মেডিকেল কলেজ। যদিহে ভিডিঅ'টো চাই ভাল পালে অথবা এনেধৰণৰ কুৱেশ্যনছৰ পৰা আপোনালোক উপকৃত হ'ম বুলি ভাবিছে তেনেহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আমি দিয়া প্ৰতিটো ভিডিঅ'ই আপোনালোকে নিয়মিতভাৱে পাই থাকিব পাৰে। মই পুনৰবাৰ আপোনালোকলৈ লৈ আনিম অন্য এটা নতুন ভিডিঅ'। আজিৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ।